नमस्कार भिडिओटर जरिए ब्लैंक फांगासनो कि है कर उत्पत्ति लक्षण समूह और इयार चिकित्सार विषय थूलमूल आभास एटा दिया ब्लैक फांगास हल काटछिरुवा एटा भयानक इनफेक्शन इयाक म्यूकोरमाइकोसिस बुलियो जाना जाय। एई भेकुरटो नतुन नहय इयार आगतो मानु इनफेक्टेड होय आइछे किन्तु इनफेक्शन तो रेयर बाबे आमि गम पुवा नाय। एतिया कोविड सिचुएशनर बाबे बहु परिमाणे बृद्धि होइछे। इम्यूनिटी कम थका लोकसकलके ए भेकुरटोए एफेक्ट करे। एक्चुअली अहोमत तेनेकै प्रभाव पड़ा ना विशेषक महाराष्ट्र गुजरात आदि दरे राज्य बेसिक इनफेक्टेड हुई है। साधारण ब्लैक फांगास आपनर भूमि उद्भिद गोबरदम पचा फल मूल शाक पाचलि आनक बताहत पा जाए। फांगासटे साधारण नाक कान मस्तिष्क आदि आक्रमण कर साइनासिस डायबिटीस एच आई वि केन्सार এইবোৰ থকা ৰোগীসকলক সোনকালে আক্ৰমণ কৰে। যদি আপোনাৰ চকু ৰঙা পৰিছে উখা নিশা লোৱাত কষ্ট পাইছে নাকৰ পৰা তেজ ওলাই বা সঘনাই মূৰৰ বিষ হৈ আছে তেন্তে আপুনি সোনকালে ডক্তৰৰ ওচৰত কনচাল্ট কৰক কিয়নো এইটো ব্লেক ফাংগাছৰ লক্ষণ হ'ব পাৰে। কোভিড পজিটিভ ৰোগীসকলৰ ব্লেক ফাংগাছ ইনফেকশ্যনৰ মূল কাৰণটোৱে হৈছে অধিক মাত্ৰাত ষ্টেৰইডৰ প্ৰদান। ৰোগীসকলক ইমিউন চিষ্টেমটো শক্তিশালী কৰাৰ বাবে ষ্টেৰইডৰ প্ৰদান কৰা হৈছে। ফলত ৰোগীসকলৰ দেহত ব্লেক ফাংগাছে দেখা দিছে। আনহাতে কোভিড নিগেটিভ ৰোগীসকলৰ দেহতো এই ভেকুৰটোৱে দেখা দিছে কিন্তু খুবেই কম। ডায়েবেটিছ থকা ৰোগী যাৰ চুগাৰ কণ্ট্ৰল নাই সেইবিলাকৰ বাবে এইটো ভেকুৰটো বহু ভয়ানক হয়। এই ফাংগাছৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ হ'লে কোভিড পজিটিভ ৰোগীক প্ৰদান কৰা ষ্টেৰইডৰ পৰিমাণ হ্রাস কৰিব লাগিব। ৰোগীসকলৰ চুগাৰ কণ্ট্ৰলত আনিব লাগিব আৰু যিহেতু ফাংগাছটোৱে বতাহত উৰি ফুৰে মাস্ক পিন্ধাটো অত্যন্তই জৰুৰী। এয়াই ব্লেক ফাংগাছৰ বিষয়ে থূলমূল আভাস। ধন্যবাদ।